এতিয়া অকমান আপোনালোকক লৈ যাও আমাৰ ডিপাৰ্টমেন্ট আসলে জিওগ্ৰাফি ডিপাৰ্টমেন্ট এয়া বাহিৰতে সেন্ডেল থৈ দিয়া হৈছে ফ্রেশার্স আছে আমাৰ ডিপাৰ্টমেণ্ট ফ্রেশার্স তো এটা টাইমটো দেৰি হৈছে বহুত কাৰণ 10টা বাজিবলে হল মই কলেজ গৈ আছো আৰু বাকি আপোনালোকে জোয়া কালি মই জিকি অলমান ভিডিও কৰিছিল মানে আমাৰ ডিপাৰ্টমেণ্টটো ডেকোৰেশনৰ জিকিনি ভিডিও কৰিছিল হেয়া অলবা চাই লও তেতিয়া লকে মই কলেজো পাই যাম তাৰ পিছত কলেজৰ বাকিখিনি ভিডিও আপোনালোকে চাব এতিয়া অকমান আপোনালোকক লৈ যাও আমাৰ ডিপাৰ্টমেণ্ট আসলে জিওগ্ৰাফি ডিপাৰ্টমেণ্ট এয়া বাহিৰতে চেণ্ডেল থৈ দিয়া হৈছে এয়া চাওক আপোনালোকক আমাৰ কনফাৰেন্স ৰুমত দেখাই দিছো এবাৰ কাম চলি আছে হেকো নাই কলেজ ইমানে খকা খন্দাকে আহিছো এইবোৰ আমাৰ বন্ধু বৰ্গ সকলো বহি এইফালে সিনিয়র্স এইফালে জুনিয়র্স
ইয়াতে মই অরিজিনাল গানটো লুকুৱাই দিছোঁ যিহেতু কপিৰাইট লাগি যাব পাৰে সেইবাবে মই অন্য এটা ভইচ লগাই দিছোঁ Your hair, your look, your everything. When I see it all, I knew that you were mine. I'm in love with your hair, your lips, your silhouette in the moonlight shine. With my love, you won't ever be alone. My summer love, been waiting for you, my love. Completely a fool. মাজলৈ আহিবা Ha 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 ha!
ফ্রেন্ডস আজির ভিডিওটোত আছিলে ইমান খিনিয়ে আজি ডিপার্টমেন্ট ফ্রেশার্স আছিল কারণে ইমান ডাঙরকে কো আয়োজন করা নহল আর আমার মিটিংখনের পাছতে আছিলে
স্টাফ মিটিং যাৰ কাৰণে আমি জলদি কনফারেন্স ৰুমটো খালি কৰি দিবলগীয়া হ'ল সকলোখিনি এনেদৰে হংকালে হৈ গ'ল আৰু মই ইমানতে আজিৰ ব্লগটো এন্ড কৰিম এতিয়া আপোনালোকে হেকত মোৰ চেহেৰাটো চাব নালাগে বাকি আজি ভিডিওটো মই এন্ড কৰিছো ইয়াতে আপোনালোকে যদিহে আজিৰ ভিডিওটো ভাল পালে তেতিয়া হলে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু যদি আপোনালোক মোৰ চেনেলটো নতুন হয় তেতিয়া সাবস্ক্রাইব কৰিব আৰু তাৰ কাখতে থকা বেল আইকনটো দবাই দিব তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিও বিলাকৰ নোটিফিকেশন বুলি আপোনালোকে পোনপ্ৰথমে পাব ঠিক আছে তেতিয়া হলে আজি লৈ আহো আপোনালোকক লগ পাম পুনৰ নতুন এটা ভিডিওত তেতিয়া লৈকে আপোনালোক ভালে থাকে কুখলে থাকক আৰু মংগল কামনা কৰিছো সকলোৰে আজি লৈ আহো বাই বাই Lagi, dil ko dil lagi na lage.